হেসা ফা মোহন সালকসন সাই দিয়া মই নাখাও দিয়া বাকি ব্রক দিয়া আজি কালি বাকি দিয়া বন্ধ কই খুরাম বাকি সকলক দিয়াও বাকি তো কাপা হ কইছ এটা লসলে গলে মুইছ দি হইছে হইছে আই সালকসন এই উছৰ পা দিয়া আহি চাহ কাপোহে ওচৰলৈ যাব লাগিছে মানুহটোৰ লগত কি কথা আছে চোৱা কেতুমণি কলা ল'ৰাটো ডাঙৰ মানুহক সদায় চাহ দিওঁতে ওচৰৰ পৰা দিব লাগে বা এইডালে বৈদ্য কামুৰিছে চাহৰ কালাৰ চোৱা এই এইবোৰ কি চাহ গাখীৰ চাহ উত্তৰকেইটা একে টক টককে যা গোটেই মানে অসমত চাহ উৎপাদন হ'ল বুলি গোটেই চাহপাত সোপা আনি মোৰ চাহ কাপতে দি দিলাহি লৈ যোৱা নাখাওঁ এয়া অসমৰ চাহপাত নাছে আরে তেন্তে কর চাহপাত প্যাকেটের চাহপাত ইয়াক মনে লৈ যোৱা নাখাওঁ আপুনি কিন্তু নেখালেও পয়সা দিব লাগিছে চোৱা কেতুমণি কলা ল'ৰাটো মই চাহ নেখালে কিয় পয়সা দিম অ আছে কথা আপোনাৰ কাৰণে যে মই চাহ কাপ বনাইছো আপুনি যে চাহ কাপ নাখাইছে মোৰ চাহ কাপটো কৈ গৈছে ঐ কিহৰ মেনিয়া এটা একেবাৰে জাপ চৰত হৈ যাবা ঐ শ্যাদি মোহন চাহ কাপ দিছোন তুমি বুলিয়ে মাতিব দিয়ক প্ৰথমবাৰ লগ পাইছোতো সেইকেইটাকে দিয়ক আকৌ অ দেশীমা মই যে যাম বুলি কৈছিলো যাব নোৱাৰিম দে আজি গণেশগুৰিত হেঙুল থিয়েটাৰ আছে পাগলটো ক'ত ফুচফুচকে কথা পাতি আছে মই ফুচফুচে কথা পাতি আছো তাতে মাহ পাই লাগে এইবিলাক চাফা কৰিব নোৱাৰিছো ইয়াক কথা পাতিবলৈ আহিছো এইবিলাক বাদ দিছো দে শুন আজি গণেশগুৰিত হেঙুল থিয়েটাৰ আছে বলিয়া কৃষ্ণ চাবা যাবি বলিয়া কৃষ্ণ কৈ এই যে মই যে গেলেইলে চাই আছিলো আজি যাব নোৱাৰিছো কিয়া আজি মানে লেতেৰা কাগজ চাফা কৰিব লগা আছে কালিহে যাব পাৰিছো সি লেতেৰা কাগজ চাফা কৰা কাম পাগলটো অ কাগজখন এপেৰে কি হ'ল এই তই নিছা নেকি হোৱাট ডু ইউ মিন আপুনি যে ক'লে মই কাগজখন লৈছো বুলি তাৰমানে মই চোৰ এ তেৰি মাথা গৰম নকৰিবি এখন ইম্পৰ্টেণ্ট কাগজ আছিলে চাই ছাৰৰ চেলাৰী ষ্টেটমেণ্ট পাইছো কি পাইছা না না মই পাইছো অন্তৰত আঘাত পাইছোতো আপুনি মোক চোৰ বুলি ক'লে যে মাথা গৰম নকৰিবি কাগজখন এপেৰে কি হ'ল তইতো এতিয়া আছিলি না ঠিক আছে কি মোহনক লৈ আহো লকআপত ভৰাওঁ দুপিটনমান দি দিওঁ হয় নেকি হয় ৰহ লাগে ছাৰ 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 কথাটো শুনক ছাৰ মানে আই থিংক হে দেই মানে মোহন এইখিনিতে আছিল যে ওলাই যাব পাৰেতো ভাবি চাওক হয় নেকি আইডিয়া কৰিছো মোহনে কাগজখন নি ফেলে কি কৰিব বাকী মই এটাই পিটম খাই আপুনি জানো পইচাৰ কাৰণে গান গোৱা নাই হয় আমি এনেকৈ পইচা আমি গান চান গাই পইচা আৰ্জন কৰোঁ জানো আপোনালোকক বেছি থাকিব সেইটো কাৰণে আমি আজি পইচা লোৱা নাই আৰু তেখেতজনে যদি গীতাৰে আমি শ্ৰদ্ধা জনাইছোঁ